বুদিছো বাতৰি হেখনলৈ কংগ্ৰেছ নেতা ৰালা গোস্বামী বিৰুদ্ধে গুছৰ বিজেপি মহিলা মৰচা দিছপুৰ থানা দুটাক গুছৰ তৰিলে বিজেপি মহিলা মৰচাই মহিলাক লৈ অপমানজনক মন্তব্য কৰিছিল ৰালা গোস্বামী বিজেপি নেত্ৰীয়ে পৰপুৰুষৰ সহবাস কৰে বুলি কৈছিল অপমানজনক মন্তব্য ৰালা গোস্বামী বিৰুদ্ধে হৰব হৈ দিছপুৰ থানাত গুছৰ তৰিলে বিজেপি মহিলা মৰচাই দুটাকৈ গোচৰ ৰুজু কৰা হৈছে ৰাজনা গোস্বামী যিটো কাম কৰিলে সেইটো আচলতে খুব দুৰ্ভাগ্যজনক অসমত আৰু কংগ্ৰেছৰ এম এল এ এজনে এক্স এম এল এ তাতে ৱৰ্কিং প্ৰেচিডেণ্টো আছিলে তেখেতে তেখেতে যোনটো মহিলা আমাৰ বিজেপি আটাইবোৰ মহিলা কাৰ্যকৰ্তাক তেখেতে আঙুলিয়াইছে আৰু এইটো আমি গৰিহণা যোগাইছো আৰু লগতে আমি নিশ্চয় আমি তেখেতৰ এগেইনষ্টত ডিফেমেশ্যন কেছ দিছো আমাৰ এফ আই আৰ দিছো আৰু ডিফেমেশ্যন কেছো হ'ব আৰু যেনেকুৱা ধৰণৰ মানে আইনী প্ৰক্ৰিয়াক ল'ব লাগে তেখেতৰ এগেইনষ্টত লোৱা হ'ব আৰু এইটো কোনো পধ্যে মানি লোৱা নাযায় আমাৰ মহিলা মৰ্চাই হওক বা আমি আটাইবোৰ মহিলা যিবোৰ কাৰ্যকৰ্তা বিজেপিৰ অসম বুলিয়ে নহয় গোটেই ভাৰতবৰ্ষৰ তেখেতে কোৱা নাই তেখেতে কৈছে বিজেপিৰ গোটেই মহিলাখিনিৰ কথা বেয়াকে কৈছে আৰু ইমান বেয়া ইমান অশ্লীল শব্দ কৈছে যোনটো মই আকৌ উনুকিয়াব বিচৰা নাই কিন্তু এইটো এটা সঁচাকে খুব দুৰ্ভগীয়া কথা কাৰণ অসমৰ নিচিনা জেগাত য'ত সন্মান কৰে মহিলাক মহিলাক আমি যথেষ্ট সন্মান কৰোঁ আমাৰ মহিলাক আমি সদায় মাতৃস্থান দিওঁ আৰু অসমৰ ৰাইজে এইটো কেতিয়াও গ্ৰহণ নকৰে এগৰাকী মহিলা হিচাপে ওলাই আহিছো এনে অশালীন ব্যৱহাৰে আমাৰ মহিলাসকলক মানসিকভাৱে কষ্ট দিয়ে আৰু আমি সেইকাৰণে একগোট হৈ ওলাই আহিছো আৰু আইনী প্ৰক্ৰিয়াৰে যিখিনি কৰিব লাগে আইনী প্ৰক্ৰিয়াৰে কৰিব আৰু বিগত কেইটামান দিনত দেখা গৈছে যে তেওঁলোকৰ দলৰে মহিলাসকল ক'ৰবাত নহয় ক'ৰবাত মানসিকভাৱে হাৰাশাস্তি হৈ আহিছে তেওঁলোক কিন্তু ওলাই অহা নাই কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকজন অসমৰে জীয়ৰী বুলি তেওঁৰ কাষত থিয় হৈ আছে গতিকে পাৰ্থক্যটো আপোনালোকে তাতেই গম পাব যে তেওঁলোকৰ আচলতে মানসিকতাটোৱে পূৰ্বৰ পৰাই দেখি অহা হৈছে যে মহিলাসকলক তেওঁলোকে বেয়াকৈ কয় আৰু সেইকাৰণে আমি সকলো ওলাই আহিছোঁ আৰু আমাৰ বিশ্বাস আছে আইনী প্ৰক্ৰিয়া শুদ্ধভাৱে আগুৱাই যিহেতু যাবই গতিকে এই তদন্ত হোৱাৰ পিছত যিটো ফলাফল হ'ব সেইটো সকলোৱে গম পাব সেই বিষয়ে মই এতিয়া ক'বলৈ নাযাওঁ কিন্তু আমি কেৱল দিছপুৰ থানাতে নহয় আজি সমগ্ৰ অসমত আমাৰ সকলো মহিলা মৰ্চাৰ সকলো উইংছ আৰু আপোনাৰ পেৰেণ্ট বডিৰ সকলো মহিলা ওলাই আহিব আৰু ইতিমধ্যে তেওঁলোকে এফ আই আৰসমূহ দাখিল কৰিছে অসমৰ ভাৰতবৰ্ষৰ প্ৰতিগৰাকী মহিলাকে যিসকলে ৰাজনীতিৰ লগত জড়িত আছে মই ভাবোঁ সকলোকে অপমান কৰিছে ভাৰতবৰ্ষ এনেকুৱা এখন দেশ য'ত মাতৃক পূজা কৰা হয় কাৰণ আমি দেৱী দুৰ্গামাক পূজা কৰোঁ কালীক পূজা কৰোঁ তাৰপিছত যদি কোনোবা এগৰাকী প্ৰাক্তন বিধায়ক যাক আমি কোৱা হওঁ সমাজৰ তেওঁলোকে বাট দেখুৱায় তেওঁ যদি এনেকুৱা ধৰণৰ মন্তব্য দাঙি ধৰে তেতিয়া আমাৰ মহিলা সমাজে অত্যন্ত আমি দুখ পাইছোঁ তাৰ কাৰণে আজি আমি দিছপুৰ থানাত এই তেওঁৰ এগেইনষ্টত আমি এফ আই আৰখন দিছোঁ আৰু আমি ভাবোঁ যে আইনে মই স্পষ্টভাৱে কৈছোঁ মোৰ কথা নহয় মই যিহেতুকে কংগ্ৰেছত নাৰী সুৰক্ষিত নহয় বুলি খুব আমাৰ বিজেপি দলৰ কিছু নেতাই কৈ আছে ছ'চিয়েল মিডিয়াত লিখি সেইটোৰ ওপৰত মোক প্ৰশ্ন কৰোঁতেহে মই কৈছিলোঁ যে মোৰ নিজা কথা নহয় এজন জ্যেষ্ঠ বিজেপিৰ বিধায়কে বহুদিনৰ আগতে এটা কোৱা কথা এটা অসমৰ আগশাৰীৰ টিভি চেনেলত এটা নিউজ ওলাইছিলে সেই নিউজটোৰ আঁত ধৰি মই সেই কথাটোহে কৈছিলোঁ যে তেওঁলোকৰ নিজৰ বিধায়কে দেখোন এনেকৈ কৈ থৈছে বা তেনেকুৱা আৰু দুটা নিউজ মই কোট কৰিছিলোঁ মোৰ নিজা অভিযোগ আৰু লগত মই এইটো বাৰে বাৰে কৈছোঁ যে এইটো মোৰ নিজৰ বক্তব্য নহয় মোৰ কথা কিন্তু নহয় আৰু মই এইকেইটো মোৰ নিজৰ কথা নহয় বুলি মই বাৰে বাৰে কৈছোঁ গতিকে এইটো এটা টিভি বাতৰি কাকত এখনৰ নিউজ এটা আঁত ধৰি পেলাই কৰিছে গতিকে এইটো মোৰ ক'বলগীয়া একো নাই কিন্তু মই নিজা অভিযোগে মই কতো এটা টু শব্দ মই এগৰাকী ৰেছপনচিবল বিজেপি বিধায়কে কৈছিলে যে আমাৰ বিজেপি আজি তাৰিখত নিজৰ স্বামী থকা স্বত্বেও বিজেপি নেত্ৰীয়ে পুনৰ অন্য পুৰুষৰ লগত সহবাস কৰে এজন বিজেপি বিধায়কে কৈ থৈ গৈছিল আৰু সেইটো এটা অসমৰ আগশাৰী টিভি চেনেলত নিউজ ওলাইছিল সেইটোলৈ লগতে বাতৰি বিদায়